নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ চেনেলটো যদি আপোনালোকে নতুনকৈ চাই আছে, মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, লগতে বেল আইকন প্ৰেছ কৰি ল'ব, যাতে অনাগত দিনত মোৰ ভিডিঅ' আপলোড হ'লে আপোনালোকে নটিফিকেশ্যনটো সোনকালে পাব। বন্ধুসকল, আজি মোৰ গোটেইজনী ফিমেল পিগলেট দিলে, দিয়া কাম শেষ হ'ল, গোটেইজনীয়ে দিলে। আজি লাৰ্জ হোৱাইট ইয়র্কশায়াৰে পোৱালি দিলে আটটা, আৰু বহুত ধুনীয়া পোৱালি দিছে, সুস্থ সুস্থ পোৱালি। আৰু যোৱাকালি নটা দিছিলে এজনী হেমশায়াৰে, আজি লাৰ্জ হোৱাইট যিটো আছিলে, মোৰ লগত লাৰ্জ হোৱাইট এটাই আছে ফিমেল, সেইটোৱে আটটা পোৱালি দিছে, বহুত ধুনীয়া পোৱালি দিছে আৰু বহুত ভাল লাগিছে। পোৱালিকেইটা চাইজ ধুনীয়া আছে, ফাইনেলি শেষে হৈ গ'ল বাৰু পোৱালি জগাটো। এতিয়া বৰ্তমান পোৱালিকেইটা আমি কেনেকুৱা যতন কৰিব লাগে সেই গোটেইখিনিতো আমি চাব লাগিব, ভালকৈ দানা পানী কৰি থাকিব লাগিব, ভাল ভাল দানা দিব লাগিব, ভিটামিন দানা, আৰু দানাটো অলপ বেছিকৈ দিব লাগিব যাতে গাহৰিজনীয়ে খাই গাখীৰটো তাৰ ভাল ওলাব। সেইকাৰণে গাহৰিজনীক যিমান পাৰে ভাল পৌষ্টিক দানা দি থাকিব, আৰু ময়ো তেনেকুৱাই ব্যৱহাৰ কৰি আছোঁ। বন্ধুসকল, আজি এই ভিডিঅ'ত আপোনালোকে গোটেইটো মানে এ টু জেড গম পাই যাব। আশা কৰিছোঁ আপোনালোকে নিশ্চয় চাই ল'ব ভিডিঅ'খন।
এনেকুৱা দি দিব, আজি যাতে সিহঁতক ঠাণ্ডাৰ পৰা বচাবৰ কাৰণে লাইট এনেকুৱা ব্যৱহাৰ কৰিব আপোনালোকে। আৰু মই আজি দুটা জেগাত লাইট জ্বলাইছোঁ, ইয়াত এটা, ইয়াত এটা, আৰু ইয়াত এটা। এতিয়া পোৱালিকেইটা কাজিয়া কৰি আছে, সিহঁতে ইয়াত আছে কেইটামান, এনেকুৱাই আৰু।